মই বিচাৰো তুমি আকৌ কাৰোবাৰ প্ৰেমত পৰা, মন প্ৰাণ দি আকৌ কাৰোবাক ভাল পোৱা, ভঙা হৃদয়টোক আকৌ সতেজ কৰি তোলা, যি ভাল পোৱাই তোমাক মোক পাহৰাই দিয়ে, প্ৰতিটো ক্ষণ কেৱল ভালপোৱাক লৈয়ে ব্যস্ত থকা, সকলো পাহৰি যিদিনা একমাত্ৰ তেওঁৰ হৈ যাবা, মনৰ সকলো অনুভূতি তেওঁৰ হাতে ভগাই লবা, সকলো সুখ দুখ অতীত বৰ্তমান তেওঁক অৱগত কৰিবা, ঠিক যেনেদৰে মই তোমাৰ হাতে কৰিছিলোঁ। তাৰপিছত এটা সময়ত হঠাৎ সামান্য কাৰণত তোমালোকৰ বিবাদ হ'ব, এক গুৰুত্ব সহকাৰে লৈ কথা নক'ব, তোমাৰ কথাক লৈ তোমাকে আঘাত কৰিব, অৱহেলাৰে ভৰি যাব নিজৰ ভিতৰখন, বিশ্বাস নাইকিয়া হ'ব ভালপোৱাত। সেইদিনা তোমাৰ আকৌ মোলৈ মনত পৰক, সেইদিনা তুমি উটি যাবা কান্দোনত, মোক কৰা অপমান অৱহেলা আৰু ক্ষোভৰ সোঁতত।